आरक्षीर जालत कुकी उग्रपंथी संगठनर एजन सदस्य सोनापुरर ग्रेफ्तार हुआ सदस्य जन मणिपुरर किडजेन बुली जानिब परा गैछे। एस टी एफर अभियान ग्रेफ्तार करा हैछे उग्रपंथी सदस्यजनक। किडजेनर परा उद्धार करा हैछे ड्रोनर बेटारी और एस टी एफे जेरा अब्याहत रखिसे उग्रपंथी सदस्यगराकीक। गुवाहाटीर सदस्यजनर सैते जड़ित लोकर सम्भेद लाभ करा हैछे। এই মন্তব্য করেছে আইজিপি পার্থ সারথি মহন্তয়। আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো, এই মুহূৰ্তত এটা খবৰ আমি জনাব বিচাৰিছো, কুকি উগ্রপন্থী বৰ্তমান সময়ত ধৰিবলৈ সক্ষম হৈছে। আৰক্ষীৰ জালত পৰিছে কুকি উগ্রপন্থী সংগঠনৰ সদস্য। সোনাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই সদস্যগৰাকী। সদস্যগৰাকী হৈছে মণিপুৰৰ কিডজেন। এছ চি এফৰ অভিযানত এই উগ্রপন্থী সদস্যজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। সমান্তৰালভাৱে উদ্ধাৰ কৰা হৈছে ড্ৰোনৰ বেটাৰী। এছ টি এফে জেৰা অব্যাহত ৰাখিছে উগ্ৰপন্থী সদস্যজনক। আজি কেইদিনমান আগতে এটা কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাই আমাক এটা খবৰ দিছিল যে মণিপুৰৰ কোনোবা এটা নিষিদ্ধ সংগঠনে কিছুমান এনে কিছুমান ইকুইপমেণ্টছ প্ৰক্ৰিয়ৰ কৰিবলৈ চেষ্টা কৰি আছে, যিবিলাক ইকুইপমেণ্টছ কুটাঘাতমূলক কাৰ্যত ব্যৱহাৰ কৰিব পাৰি। সেই খবৰটো পোৱাৰ পাছত আমি অসম আৰক্ষীয়ে, বিশেষকৈ স্পেচিয়েল টাস্ক ফৰ্চে, আমি সেই ক্ষেত্ৰত যিটো আমাৰ দৃষ্টি ৰাখিছিলোঁ, আমাৰ ইণ্টেলিজেন্স নেটৱৰ্কটো গিয়েৰ আপ কৰা হৈছিলে আৰু সেইমতে আজি ৰাতিপুৱা এখন গাড়ী আমি ইণ্টাৰচেপ্ট কৰোঁ এছ টি এফৰ এটা টীমে সোণাপুৰত। সোণাপুৰত সেই গাড়ীখন ইণ্টাৰচেপ্ট কৰোঁতে তাত মণিপুৰৰ এজন যুৱকক তাৰ পৰা কৰায়ত্ব কৰা হৈছে। মণিপুৰৰ যুৱকজন, তেওঁ এটা নিষিদ্ধ সংগঠনৰ সদস্য আৰু তেওঁৰ গাড়ীৰ পৰা ড্ৰোন চলাওঁতে ব্যৱহাৰ হোৱা সামগ্ৰী আৰু বেটাৰী তাৰ পৰা উদ্ধাৰ কৰা হৈছে। গতিকে এই যে ড্ৰোনৰ বেটাৰী উদ্ধাৰ হোৱা যিটো কথা, তাৰ মানে এই নিষিদ্ধ সংগঠনে ড্ৰোন কেপেবিলিটি লাভ কৰিবৰ কাৰণে, অৰ্জন কৰিবৰ কাৰণে চেষ্টা কৰি আছে। আৰু ড্ৰোন বা যিখিনি ড্ৰোনৰ ক্ষেত্ৰত যিবিলাক নীতি নিয়ম মানিব লাগে, সেই নীতি নিয়ম নমনাকে ড্ৰোন বা ড্ৰোনৰ বেটাৰী মানে ড্ৰোন কেপেবিলিটি তেওঁলোকে পাবৰ কাৰণে যি চেষ্টা কৰি আছে, সেয়া সম্পূৰ্ণ আইন বিৰুদ্ধ। আৰু গতিকে সেই বস্তুখিনি কুটাঘাতমূলক কাৰ্যত ব্যৱহাৰ হ'বৰ কাৰণে আহিছে বুলি নিশ্চয়কৈ ক'ব পাৰি। আৰু তাৰ কাৰণে আমি এতিয়া এছ টি এফত কেছ ৰেজিষ্টাৰ কৰি এপ্ৰপ্ৰিয়েট ছেকশ্যনত আমি বাকীখিনি তদন্ত আগবঢ়াই লৈ যাম।